তোমাৰ বিয়াৰ দিনা তেওঁৱে তোমাক বাইকত উঠাই মোৰ ওচৰলৈ লৈ আনিছে। বিয়াৰ পিছতো তেওঁ মোক বিভিন্ন ক্ষেত্ৰত সহায় কৰিছে, আনকি এই ভাড়াঘৰটো চাই দিয়াতো তেওঁ মোক সহায় কৰিছে। মই এখন থানাৰ অচি হয়, গতিকে নেক্সট টাইম মোক ফোন কৰি এনেকে মেনেজ দিবলৈ চেষ্টা নকৰিব। কেছটো কেনেকে সম্ভালিব লাগে আপুনি মোক আইডিয়া দিব নালাগে। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।